Please subscribe Solio Thangama and don't forget to press the bell icon below. Oh my god, kata kata. Oh my god, itu ki kata kata. Ghuraniya prithibit ase bohutu. Tathapiu janone tuke bisaru. Namaskar. মোৰ নাম ত্ৰিদীপ লাহন আৰু আপোনালোকে চাই আছে অসমৰ আটাইতকৈ জনপ্ৰিয় চেনেল জলিউড হাংগামা। আৰু আপোনালোকে এই চেনেলটো লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু এই ছাইডত যে আছে বেলটো এইটো ক্লিক কৰক, তেতিয়া আপোনালোকে নতুন নতুন আপডেটবিলাক পাই থাকিব। এতিয়া ত্ৰিদীপ দা, মই জানিব বিচাৰিম জীৱনৰ আটাইতকৈ ভাল লগা মুহূৰ্ত আৰু বেয়া লগা মুহূৰ্ত কি কি আছিল? ভাল লগা মুহূৰ্ত বুলি ক'লে একচুৱেলি এটাই নহয়, মই কেইবাটাও ভাল লগা মুহূৰ্ত আছিলে। কিন্তু প্ৰথম ভাল লগা মুহূৰ্তটো হ'ল নিজৰ পইচাই যেতিয়া মোৰ গাড়ীখন কিনিছিলোঁ, সেইটো মোৰ কাৰণে বহুত ভাল লগা মুহূৰ্ত আছিলে। আৰু যিহেতু গাড়ী কিনাৰ কথা মই মাক কোৱা নাছিলোঁ, আৰু সেইটো মাৰ কাৰণে এটা ডাঙৰ আচৰিত কথা আছিলে। নিজৰ ল'ৰাটোৱে পইচা ঘটি গাড়ী এখন কিনি আনিছে, তেনেকুৱা সেইটো মানে মোৰ দেউতাও নাছিলে বাৰু। সেইটো মোৰ ভাল লগা কথা। আৰু বেয়া মুহূৰ্ত ঢেৰ আছে, বেয়া মুহূৰ্ত এইটো আছে হিচাপ কৰিব নোৱাৰা বেয়া মুহূৰ্ত আছে, ঢেৰ আছে বেয়া মুহূৰ্ত, বহুত আছে বহুত আছে। বৰ্তমান প্ৰিয় গীত কি আপোনাৰ? বৰ্তমান প্ৰিয় গীত বুলি ক'লে মোৰ চাউথ ইণ্ডিয়ান গান এটা এইকেইদিনত খুব ভাল লাগি আছে, মানে হিন্দী গানটো ভালেই লাগে বাৰু। চাউথ ইণ্ডিয়ান মুহূৰ্তত শুনাব পাৰিব নেকি? নালো চিলিপিকালা নীলা এদুৰাইন্দা, এই গানটো বহুত ভাল লাগে। তাত ভায়লিন মানে বজায় গানটোত, চিনেমাখন নাম নালো চিলিপিকালা বুলি কয়। আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে এই গানটো চাব পাৰিব, এইটো টাইটল ট্ৰেক হয়। মই এই গানটো মই বহুত ভাল পাওঁ, মই আৰু এই গানটো বহুত শুনি থাকোঁ। বাকী অৰিজিতৰ বোল না মাহী গানটো মই ভাল পাওঁ। তাৰপৰা নাম শবানা, নাম শবনম শবানা আছিলে, নাম শবনা, তাতে এটা আছিলে গান ৰোজানা বুলি, গান এটা তেৰি হাতো কি তৰফ, এনেকুৱা গান এটা, সেই গানটো মই ভাল পাওঁ। তেনেকুৱা গান বহুত ভাল লাগে। তাৰপিছত চেইন স্মকাৰ্ছৰ গানখিনি মই ভাল পাওঁ, তেনেকুৱা। আৰু অসমীয়া গান জুবিন দাৰ গানকেইটাটো ভালেই পাওঁ। নিজৰ নামটো কিমান ভাল পায় মানে? নিজৰ নামটো য'ত ব্যৱহাৰ হ'ব লাগে তাত ব্যৱহাৰ হ'লে মই ভাল পাওঁ, বাকী নিজৰ নামটো লৈ ভালেই পাওঁ আৰু। আপুনি সৰুৰে পৰা কি টাৰ্গেট কৰিছিল, কি হ'ম বুলি ভাবিছিলে? সৰুৰ পৰা বিশেষ কিবা এটা টাৰ্গেট থকা হ'লে মই আজি এইটো লাইনত নাহিলোঁ হয়। একচুৱেলি মোৰ ঘৰৰ মানুহে মই কিবা ডক্টৰ হ'ম বুলি ভাবিছিলে, নাইবা ডক্টৰ নহ'লোঁ যেতিয়া আৰু বাগানৰ মেনেজাৰ নাইবা ফৰেষ্ট ডিপাৰ্টমেণ্টত সোমাম বুলি ভাবিছিলে। কিন্তু পুতেক আহি আৰু এইটো লাইনত সোমাই দিলেহি আৰু। কিন্তু তাৰে ডক্টৰ ইঞ্জিনিয়াৰ ৰটো ৰাখি থৈ গ'লোঁ আৰু, মানে এক্টৰ ডাইৰেক্টৰ ৰটো ৰৈ গ'ল আৰু, ৰটোহে ৰাখিলোঁ, বাকী আগৰখিনি ৰাখিব নোৱাৰিলোঁ। লাষ্টটো ৰাখিব পাৰিলোঁ। এতিয়া জানিব বিচাৰিম টাৰ্ণ পইণ্ট কোনটো আছিল, কিয় আছিল, কেতিয়া আছিল টাৰ্ণিং পইণ্ট? টাৰ্ণিং পইণ্টটো টাৰ্ণিং পইণ্ট মানে এই কোনটো ৱেটো সুধিছা? বৰ্তমান যোনখিনি আহি পালেহি বৰ্তমান টাৰ্ণিং পইণ্ট মোৰ মতে আমি জানমণিটোৱে অকণমান মই ভাবোঁ নেকি, জানমণিটোৱে অকণমান মোক মানুহে চিনি পাবলৈ আৰম্ভ কৰিলে, হাইলাইটত আনিলে। তো জানমণিয়ে মই ভাবোঁ আৰু মোৰ জীৱনত এটা ভাল হেৰি কাম বুলি, মানুহে চিনি পোৱা কাম এটা, দেই ভাল কাম বুলি কোৱা নাই, মানুহে চিনি পোৱা কাম বুলি কৈছোঁ। হয় হয়, ঠিকেই। আপুনি সকলোতকৈ কাক বেছি ভাল পায়? মোৰ মাক ভাল পাওঁ আৰু ভাগিনটোক ভাল পাওঁ। ভাগিনটো হ'ল গুণগুণ তাৰ নামটো, আৰু তাৰ নামটো হৰ্ষবৰ্ধন, নামটো হৰ্ষবৰ্ধন, নামটো জুবিন দাই দিয়া তাৰ নামটো। সি হ'ল, তাৰ 3 বছৰ হৈ গৈছে, খুব উৎপতীয়া, আৰু তাক এতিয়া সি মানে মোমায়েকৰ হেৰিতে উঠে নেকি ঠিক নাই, মানে এতিয়া মই ঘৰলৈ গ'লে তাক কওঁ, মানে তাক মই ধুনু বুলি মাতোঁ, গুণগুণ বুলি নামাতোঁ, ধুনু
তুমি এনেকৈ এনেকৈ এক্টিং কৰিবা হা, মই এনেকৈ ভিডিঅ' কৰিম, এনেকৈ কওঁ। আৰু সি সেইটো কৰিব ট্ৰাই কৰে, মই আচৰিত। আৰু ভণ্টিয়ে কয়, আৰু ভণ্টিৰ নাম চুমি, ভণ্টিয়ে কয় তই তাক এইবিলাক কেতিয়াবাই শিকাইছ যে, মই যে ই স্মাৰ্ট হৈছে, ই ভাল হ'ব, ই ডাঙৰ হ'লে মোৰ নাম ৰাখিব। মই বোলো আৰু 17-18 বছৰ পাছত যদি মই থাকোঁ তেতিয়াহ'লে মোমায়েকে তাক লৈ চিনেমা কৰিব ন, এনে কওঁ। এতিয়া জানিব বিচাৰিম, আপুনি বিচৰা এতিয়ালৈকে এনেকুৱা কি বস্তু আছে যাক পাবলৈ আপুনি যি মন যায় তাকে কৰিব পাৰে? মই বিচৰা বস্তু, মোৰ একচুৱেলি ইমান বেছি ডাঙৰ আশা বা ইমান ডাঙৰ সপোন লৈ মই জীয়াই নাথাকোঁ। মই যি পাইছোঁ মই তাকে লৈ সুখী হয়, যি পাইছোঁ যিখিনি হৈ আছে মোৰ লগত সেয়াই। তথাপিও যদি কেনেবাকৈ বলিউডত ভাল কেৰেক্টাৰ এটা কৰিব পাৰোঁ, এইটো ভাল লাগিব মানে, সেইটো সপোন আৰু, নাজানো। থেংক ইউ। আৰু যিহেতু আপুনি খুবেই ভাল এক্টিং কৰি আছে আৰু ভাল ডিৰেকশ্যনো দি আছে, চ' খুবেই নিশ্চয় পাৰিব এদিন। থেংক ইউ। চ' এতিয়া মই জানিব বিচাৰিম ফ্ৰী টাইমত কি কৰে আপুনি যেতিয়া ফ্ৰী থাকে? ফ্ৰী থকা টাইমত মোৰ আমাৰ চিনেমাটোগ্ৰাফাৰ কৃষ্ণ শাহ তেখেত হয়, কৃষ্ণ শাহ মোৰ মেক্সিমাম কাম তেখেতে কৰে, ভিডিঅ'গ্ৰাফী তেখেতে কৰে। তো তেখেতৰ গুদামত বহোঁ, কেৰম খেলোঁ, আড্ডা পিটোঁ ফ্ৰী টাইমত প্ৰায়। কিন্তু তথাপিও আমাৰ যদিও ফ্ৰী টাইম তেনেকৈ হয়, কিন্তু কথাবিলাক অকণমান ভাল ভাল কথাই আমাৰ আলোচনা হয়। চিনেমাৰ কথা আলোচনা কৰোঁ, ধৰ্ম ভাগৱতৰ কথা আলোচনা কৰোঁ, বাহিৰৰ জগতৰ এলিয়েন্সৰ কথা আলোচনা কৰোঁ, আৰু পৃথিৱীৰ ভিতৰৰ ৰহস্য আলোচনা কৰোঁ, মানুহৰ ৰহস্য আলোচনা কৰোঁ, বিভিন্ন। আৰু কৃষ্ণদা পাছত পাগল হৈ যায়, হ'ব ভাই মই পাগল হৈ যাম, মই যাওঁ আৰু দেই বুলি কয়, মানে ৰহস্য ওলাই থাকে। পাইছোঁ পাইছোঁ, মোৰ হাতত এনেকৈ আইৰণ কৰি থাকোঁতে, প্ৰেছ কৰি থাকোঁতে আইৰণটো লাগি গৈছিলে হাতত, আৰু মই উফৰি পৰিছিলোঁ। বেয়া মুহূৰ্ত, কাৰেণ্ট কাৰেণ্ট খাই ভালেই লাগে, ঝাটকা ভালেই লাগে, ঝাটকা ভাল লাগে। এতিয়া মই সুধিম, নিজৰ এক্টিং যেতিয়া টিভি স্ক্ৰীণত বা পৰ্দাত দেখে কেনেকুৱা লাগে? খুব বেছি লাজ লাগে, আৰু ইমান বতলা কেলে কৈছোঁ এনেকুৱা নিচিনা লাগে, ইয়াতকৈতো ভাল কৰিব পাৰিলোঁ এনেকুৱা লাগে। যেতিয়া চাইছিলে নিজে স্ক্ৰীণত সেনেকুৱা ফিল হৈছিলে? অঁ, মিছন চাইনাখন আমি প্ৰথম যেতিয়া প্ৰিমিয়াৰ দিনা চাইছিলোঁ, আমি প্ৰিমিয়াৰ দিনা মানে বহুত বেছি মানুহ আহি গৈছিলে, চিনেমেক্স পিভিআৰত হৈছিলে। তেতিয়া আমি ফ্ল'ৰত বহি লৈছিলোঁ, জুবিনদা, মই, এনেকৈ আমাৰ গোটেই গ্ৰুপটো, আমাৰ সিদ্ধাৰ্থ গোস্বামী, এনেকৈ গোটেইখিনি, এনেকৈ দিগমদা, পবিত্ৰ ৰাভা, এনেকৈ চব আমি ফ্ল'ৰত বহি লৈছিলোঁ, এনেকৈ চাইছিলোঁ। আৰু জুবিনদা মোৰ আগত এনেকৈ গৈছিলে, মই এনেকৈ কান্ধত হাতটো দি পেলাই চাই আছিলোঁ। যেতিয়া মই ওলাওঁ, জুবিনদাই মোৰ ভৰিটো তেনেকৈ চেপা পাৰি ধৰে, মই তেওঁ বাহুটো তেনেকৈ ধৰোঁ, তাৰপাছত মই তেওঁ তাত এনেকৈ লুকাওঁ, এখন কি কি কৰি আছোঁ, মানে কি হৈ আছে এনেকুৱা। তাৰপাছত যেতিয়া শেষ হৈছে, শেষ হোৱাৰ পাছত চবেই যেতিয়া কৈছে, এই ভাল লাগিলে ভাল লাগিলে, তেতিয়া ভাল লাগিছে, এই মজা কৰিছে, এই বেলেগ হোৱালা অমুক তামুক, তেতিয়া ভাল লাগিছে। তেতিয়াহে মই মানে গম পাইছোঁ, অঁ ঠিকেই, তেতিয়াহ'লে অকণমান মানুহে ভালেই পাইছে তেতিয়াহ'লে। কিন্তু মই নিজে বিৰাট লাজ পাইছোঁ, বিৰাট মানে লাগে, এই তেনেকুৱা এইটো কিয় এনেকৈ কৰিলোঁ, ইয়াতকৈতো ভাল কৰিব পাৰিলোঁ। খুবেই লাজ লাগিছে, লাজ লাগিলেও খুবেই ভাল এটা এক্টিং হয়। আৰু এতিয়া মই সুধিম, ৰাতি আপুনি দুটামান বাজে শুওঁতে, দুটামান বাজে, সেই দুটামান বজালৈকে মোবাইল ব্যৱহাৰ কৰি থাকে? মোবাইল ব্যৱহাৰ কৰোঁ, কেতিয়াবা টিভি চাই থাকোঁ। চ' কিমান পাৰ্চেণ্টলৈকে যায় মোবাইল চাৰ্জ? মোৰ যিটো এণ্ড্ৰইড ইউজ কৰি আছোঁ তাৰ বেটেৰী বেকআপ ভাল, তথাপিও 25% বা 22% হৈ গ'লে মই চাৰ্জত লগাই শুই যাওঁ আৰু। অফ হৈ যায় নেকি কেতিয়াবা? নাই নাই, অফ হৈ যোৱাকৈ হোৱা নাই, কিন্তু শ্বুটিং টুটিঙতহে অফ হৈ পাইছে, এনেকৈ ৰুমত বা এনেকৈ ঘৰত থকা অৱস্থাত হোৱা নাই। নাই পোৱা। চ' এতিয়া মই জানিব বিচাৰিম, ভূত ভূত ভয় কৰে নে? ভূত ভূত ভয় নকৰোঁ, ভূত বিশ্বাস কৰোঁ, বিশ্বাস কৰোঁ ভূত, কিন্তু ভয় নকৰোঁ, কাৰণ ভয় এইটো কাৰণে নকৰোঁ, লগ পাই পোৱা নাইতো, এইটো কাৰণে লগ পালে যি কৰিব তেখেতে কৰিব ন, মইনো কি কৰিম এতিয়া, মই এতিয়া কেনেকৈ কওঁ? হেৰি মানে ভূত আপুনি কিয় বিশ্বাস কৰে? ভূত এইটো কাৰণে বিশ্বাস কৰোঁ, ভূত মোৰ বিশ্বাস কৰাৰ ৰিজন এটাই, যে
অসমখনে কেৱল এডুকেটেড ষ্টেট নহয়, মানে হেৰি ভাৰতৰ ভিতৰত বা গোটেই ৱৰ্ল্ড ৱাইড যদি চাওঁ, আমাৰ ভাৰতখন আটাইতকৈ হাইলি এডুকেটেড জেগা নহয়, তাতকৈ বহুত এডুকেটেড এৰিয়া আছে। সেইবিলাক ঠাইত পেৰানমেল চাইণ্টিষ্ট, ঘোষ ৰিচাৰ্চাৰ, এইবিলাকতো পাগল মানুহ নহয় ন, সেইটো পাগল নেকি এইবিলাক ডিপাৰ্টমেণ্ট খুলি ল'বলৈ, এতিয়া ডাঙৰ ডাঙৰ অফিচ খুলি ল'বলৈ, এইবিলাকৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ, সেইবিলাকৰ ওপৰত কিতাপ লিখিবলৈ, এইবিলাকৰ ওপৰত ডকুমেণ্টেৰি বনাবলৈ, ত' ডেফিনেটলি আছে। আৰু ভগৱান আছে যেতিয়া ভূত আছে, দিন আছে যেতিয়া ৰাতি আছে, পোহৰ আছে যেতিয়া আন্ধাৰ আছে, ডেফিনেটলি দেৱতা আছে যেতিয়া চৈতান আছে, ত' ডেফিনেটলি থাকিবই লাগিব। আৰু এইবিলাক চব ডাইমেনশ্যনেল থিয়ৰী হয়, আমি যিটো ডাইমেনশ্যনলৈকে দেখোঁ সেইটোত আমি ভূত দেখা নাপাওঁ, তাতকৈ বেছি ডাইমেনশ্যন আমাৰ ব্ৰেইন যদি এক্টিভ হৈ যায়, ত' বেছিকৈ বেছি ডাইমেনশ্যনত আমি যদি দেখিবলৈ আৰম্ভ কৰোঁ, তেতিয়াহ'লে হয়তো ভূতৰ লগত এনকাউণ্টাৰ হয়, সেয়াই হয়। চ' এতিয়া জানিব বিচাৰিম, মানে শুনিব বিচাৰিম, বলিউডৰ যিকোনো এজন এক্টৰৰ এটা সংলাপ। ৰিশ্তে মে তো হম তোমাৰ বাপ লাগতে হে আই, নাম হে শাহিনশাহ। ভাল লাগে অমিতাভৰ এক্টিং, অমিতাভ বচ্চনৰ তেওঁ ভাল। এতিয়া মই বিচাৰিম জানিব, জোৰকে হাঁহে নাহে কেতিয়াবা? হাঁহো, মই হাঁহি বাগৰিও যাওঁ, বহুত যোগে হাঁহিব পাৰোঁ, এই মুহূৰ্তত হাঁহিব পাৰিব নেকি? হাঁহিটো এক্টিঙে আছিলো, বহুত ইণ্টাৰভিউ ল'লো, কিন্তু আজি ক্ৰিটিভ ডাঞ্চে হাঁহ মানে পোৱা নাই। হাঁহি ভাল লাগে ন, এইটোৱে হাঁহি ভাল লাগে। চ' এতিয়া মই এটা ডাইলগ পাম, স্পীডত তিনিবাৰ ক'ব লাগিব, মই এবাৰে ক'ম, এবাৰে ক'ম মই, শুনিব। নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নানাচিব। নাচনীয়ে নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নাই। নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নাই। নাচনীয়ে বিহু, নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নানাচিব। নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নানাচে, নানাচিব। নানাচিলে নানাচে, এই টাং টাং টুইষ্টে নোৱাৰো। নাচনীয়ে বিহুত নাচিলে নাচিব, নানাচিলে নানাচিব। ঘূৰণীয়া পৃথিৱীত আছে বহুতো, তথাপিও জাননে তোকে বিচাৰোঁ, হ'ব